2023 সকলোৰে নতুনত্ব আহক আৰু লগতে গাইজ যিবিলাকৰ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড আছিল আগৰ এইবিলাক চব বাদ দি দিয়ক কাৰণ নতুনত্ব আহিব লাগে যে নতুনত্ব আহক বাই বাই 2022 বাই বাই 2022 2022 বাই বাই এতিয়া আমি আদৰি ল'ম 2023 গাইজ হাই গাইজ আজি জানুৱাৰী 1 তাৰিখ 2023 হেপী নিউ ইয়াৰ সকলোলৈকে হেপী নিউ ইয়াৰ জনাইছোঁ আৰু সকলোৰে দিনবোৰ ভালে কুশলে যাতে পাৰ হয় এই বছৰটো আৰু সকলোৰে ভাল হওক তাকে কামনা কৰিছোঁ ভালদৰে জীৱনবোৰ পাৰ হওক নতুনত্ব হওক সকলোৰে জীৱনলৈ কঢ়িয়াই আহক সুখ শান্তি সমৃদ্ধি সকলো ধন চন চব আহক গাইজ সকলোৰে ভাল হওক আৰু নতুনত্ব কিবা এটা কৰক সকলোৱে ময়ো কিবা এটা কৰিম বুলি ভাবিছোঁ হয়নে পাপা কি কৰিম ই খুব প্লাছ কৰে ইয়াক এদিন গাইজ ভাল ইউটিউবাৰ এটা বনাম বুলি ভাবি আছোঁ আৰু আপোনালোকে আদৰি লওক ইটো ডাঙৰ এজন ইউটিউবাৰ হ'ব লাগিব হবিনে নাই আৰু এবাৰ কওঁ গাইজ হেপী নিউ ইয়াৰ সকলোৰে ভাল হওক সকলোৰে জীৱনবোৰ ভালদৰে অতিবাহিত হওক তাকে কামনা কৰিছোঁ লগতে 2022 বাই বাই আৰু 2023 আদৰি লৈছোঁ 2023 সকলোৰে নতুনত্ব আহক আৰু লগতে গাইজ যিবিলাকৰ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড আছিল আগৰ এইবিলাক চব বাদ দি দিয়ক কাৰণ নতুনত্ব আহিব লাগে যে নতুনত্ব আহক আৰু ধেমালি কৰিছোঁ গাইজ বেয়া নাপাব কাৰণ পুৰণি বস্তুবিলাকতো সদায় ভালেই হয় পুৰণি যিবিলাক বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড আছে তেওঁলোকৰ যুগমীয়া হৈ থাকক তাকে কামনা কৰিছোঁ আৰু লগতে গাড়ী চাড়ীবিলাকতো পুৰণি গাড়ীবিলাক সদায় ভাল হয় হেভি হয় আৰু মই গাড়ীৰ লগত তুলনা কৰা নাই বাৰু বেয়া নাপাব মই এটা উদাহৰণ দিছোঁ